প্ৰাপ্য সেই অধিকাৰটো আমাক প্ৰদান কৰি আমাক সমকামৰ সম অধিকাৰ দিয়াৰ কাৰণে আমাক ন্যায়ালয়ে ন্যায়ৰ জৰিয়তেও আমাক মানে দিছে প্ৰদান কৰিছে ৰায় দিছে কিন্তু এই ৰায় দিয়াৰ পিছতো সেই ৰায়দানৰ প্ৰতিলিপি চৰকাৰ পক্ষলৈ আহি পাইছে যদিও চৰকাৰ পক্ষই কিন্তু পুনৰ আকৌ আমাক সেই ৰায়টো আমাক মানে এনেকৈ কৈছে যে আপোনালোকে এই ৰায় আনিলেও নহ'ব আমি এতিয়া ইয়াৰ ওপৰত আপীল কৰিম বিভাগৰ মূল বিষয় মানে কৰ্তৃত্ব অৰ্থাৎ মানে এই বিভাগৰ শিক্ষা বিভাগৰ মূল যিজন আয়ুক্ত সচিব তেখেতে আমাৰ আমাৰ কৰিব পৰা নাই আমি সদৌ অসম মধ্য ইংৰাজী আৰু নিম্ন প্ৰাথমিক শিক্ষক কৃত সন্থাই যোৱা ছাব্বিছ জুলাই তাৰিখে আমি এক আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰিছিলোঁ আমাৰ শিক্ষকৰ মৰ্যাদা সম্পূৰ্ণ দিয়াৰ কথাত কিন্তু সেই আন্দোলনৰ কাৰ্যসূচীটো আমাৰ বিভাগীয় মুৰব্বী অৰ্থাৎ ডাইৰেক্টৰে আমাক নিমন্ত্ৰণ কৰি আমাক তেখেতসকলে মাতি নি পেলাই আমাৰ আন্দোলনটো স্থগিত ৰখাই আমাক এক আলোচনাৰ মাজে সমস্যা সমাধান কৰা হ'ব বুলি কৈ পেলাই আমাক মাতি লৈ গৈছিল এই আলোচনাৰ মাধ্যমটো আমাক যদিও আমাক শিক্ষামন্ত্ৰীৰ জৰিয়তে আমাক কৰাই দিছিল আৰু শিক্ষামন্ত্ৰীয়ে আমাক সেইদিনাখন আলোচনাত বাইছ জুলাই তাৰিখে আমাৰ লগত আলোচনাত বহিছিল আৰু আলোচনাত বহি তেওঁ স্পষ্ট কৰিছিল যে আপোনালোকৰ যিখিনি সমস্যা আছে সেই সমস্যাখিনি আমি সমাধান কৰাৰ ক্ষেত্ৰত আমি সকলো আগ্ৰহী আমি সম্পূৰ্ণ আপোনালোকৰ সমস্যাখিনি বুজি পাইছোঁ আৰু আপোনালোকে আপোনালোক হৈছে জীৱন্ত শ্বহীদ গতিকে আপোনালোকৰ যি সমস্যা এই সমস্যাসমূহ সমাধান কৰাৰ ক্ষেত্ৰত আমি বদ্ধপৰিকৰোঁ কিন্তু কথা আৰু কামৰ মাজত পাৰ্থক্য দেখা গ'ল সেই সময়ত কিন্তু সেই কথাখিনিহে ক'লে কিন্তু কাম একো নকৰিলে যাৰ বিনিময়ত তেওঁ আমাক কিছু ক্ষেত্ৰত ক'লে যে আপোনালোকে আমাক ৰাস্তা উলিয়াই দিয়ক আপোনালোকে যদি আমাক ৰাস্তা উলিয়াই দিব পাৰে কিবা সুৰুঙা আছে তেতিয়াহ'লে সেই সুৰুঙাৰ জৰিয়তে আপোনালোকে আমাক কামখিনি কৰাৰ কাৰণে সুবিধা প্ৰদান কৰক বুলি আমাক শিক্ষামন্ত্ৰী ডাঙৰীয়াই আমাক সেই সভাত আলোচনা সভাত কৈছিল আমি সেই অনুসাৰে শিক্ষামন্ত্ৰী মহোদয়ৰ অনুৰোধ ৰক্ষা কৰি আৰু তেখেতক সঁহাৰি জনাবৰ কাৰণে আইনী আইনীৰ ব্যৱস্থায়ো আমি কামখিনি আগবঢ়াই লৈ গৈছিলোঁ এই আইনৰ জৰিয়তে আমি যিখিনি কৰিব লগা সেই কামখিনি কৰোঁতে বৰ্তমান আইনেও আমাক উচ্চ মানে উচ্চ ন্যায়ালয়ে আমাক মানে হেৰি প্ৰদান কৰিছে আমাক আমাৰ যিটো প্ৰাপ্য সেই অধিকাৰটো আমাক প্ৰদান কৰি আমাক সমকামৰ সম অধিকাৰ দিয়াৰ কাৰণে আমাক ন্যায়ালয়ে ন্যায়ৰ জৰিয়তেও আমাক মানে দিছে প্ৰদান কৰিছে ৰায় দিছে কিন্তু এই ৰায় দিয়াৰ পিছতো সেই ৰায়দানৰ প্ৰতিলিপি চৰকাৰ পক্ষলৈ আহি পাইছে যদিও চৰকাৰ পক্ষই কিন্তু পুনৰ আকৌ আমাক সেই ৰায়টোক আমাক মানে এনেকৈ কৈছে যে আপোনালোকে এই ৰায় আনিলেও নহ'ব আমি এতিয়া ইয়াৰ ওপৰত আপীল কৰিম বিভাগৰ মূল বিষয় মানে কৰ্তৃত্ব অৰ্থাৎ মানে এই বিভাগৰ শিক্ষা বিভাগৰ মূল যিজন আয়ুক্ত সচিব তেখেতে আমাৰ আমাৰ সন্থাৰ বিষয়বীয়াসকলো স্পষ্টভাৱে কৈছে যে আপোনালোকে আইনৰ জৰিয়তে এইটো আন